ଜିନିଆଲି ବାଲୁ କଥା ସାରୁନି ଓଏ ଡୋଟ ମୁଁ ଦେଖିଛୁ। ହାଇ ଫ୍ରେଣ୍ଡସ୍, କି ଖବର? ଭାଲେ ଅକଲରେ ଆରୁ କ'ଣ ଆହିଲ? ମୁଁ ଜିନିଆଲି ବାଲୁ କଥା ସାରୁନି ଓଏ ଡୋଟ ମୁଁ ଦେଖିଛୁ। ফ্রেন্ডস, আমি আহিছো আজি বিনীতৰ ঘৰত আৰু বিনীত ৰৈ আছে মোক, তাত কিন্তু দেখা পোৱা নাই। বিচাৰি বিচাৰি আহিলোঁ জু ৰোডৰ পৰা, বিচাৰি বিচাৰি বিনীতৰ ঘৰ বিচাৰি বিচাৰি আহিলোঁ। কিন্তু বিনীত আছে আগত, দেখা পোৱা নাই। আৰু ফ্ৰেণ্ডছ, আমি বিনীতৰ ঘৰ তাৰমানে এৰি পেলাই আমি সেইফালে আগলৈ গুচি গ'লোঁ। চ' বিনীতে গম নাপায় আমি সেইফালৰ পৰা আহি থকা বুলি। বিনীতে সেইফালে চাই আছে আৰু আমাক বিচাৰি গৈ আছে বেচেৰাটো। কি খবৰ বিনীত? তাজমহল আহি পালো। এয়া গুৱাহাটীত থকা আমাৰ কি বুলি কয়, ছেকেণ্ড তাজমহল বুলি ক'ব পাৰি। চ' ফ্ৰেণ্ডছ, দেখিলোঁ ফাৰ্ষ্ট টাইম তাজমহল আমাৰ চতুৰ কৃপাত, আৰু বহুত বেছি ভাল লাগিছে। আৰু এতিয়া ভিতৰলৈ সোমাম, সোমাব দিয়ে ন? হয় হয়, চ' ভিতৰত সোমাম, এতিয়া আপোনালোককো দেখুৱাম। চ' ফ্ৰেণ্ডছ, এই তাজমহলটোৰ বিষয়ে বিনীত আমাৰ চৌতে অকণমান ক'ব, মইতো নাজানো ভালদৰে। চৌতো কৈ দিয়া চক। ইয়াতে মানে যোনে বনাইছে তেওঁৰ দেউতাকৰ আৰু মাকৰ সমাধি ইয়াতে থকা বুলি মানে মোক কৈছে আৰু বেলেগজনে বেলেগে। চ' এয়া চিৰিকা কিছুমান চৰাই আছে, সৰু সৰু চৰাই। চ' ইহঁতে মানে ইয়াত গোটেই সিহঁত উৰি আছে, সিহঁতে কি বুলি কয় চিঞৰি আছে, মানে বহুত বেছি ভাল লাগিছে। আৰু ইমান এটা শান্ত পৰিৱেশ, আৰু শুনিছোঁ ৰাতি হ'লে বেছি ধুনীয়া ভিউ হয় বুলি শুনিছোঁ। ৰাতি আহিব মন আছিল কিন্তু ৰাতি হ'লে বহুত দূৰ হয় ন, মই যোৱা চোতাৰ পৰা বহুত দূৰ হয়, আৰু চৌটোকো ৰাতি লৈ আহিবলৈ অকণমান ৰিস্ক আছে যিহেতু সৰু ল'ৰা হয়। তাজমহলটো বহুত দৰে ব্লগত দেখিছোঁ, ব্লগাৰবিলাকৰ ব্লগত দেখিছোঁৱে, তথাপিও এবাৰ নিজে আহি চোৱাৰ ইচ্ছা আছিল। আৰু আজি চালোঁ, কি ক'ম আৰু, একদম মজা আৰু, তামাম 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 ধৰছে ধৰছে। মানে বয়স হৈছে চাগে, সৰু হৈ আছে দেখাত। ফ্ৰেণ্ডছ, শুনিছোঁ এই তাজমহলটো যোনে বনাইছে তেওঁ সেই তাত আকৌ এটা মন্দিৰ বনাব, চ' সেই মন্দিৰটোৰ ব্লগ আমাৰ চতুৰ্থাত ফাৰ্ষ্ট পাবা। ফাৰ্ষ্ট দিব লাগিব কিন্তু দেই, মোৰ ভিডিঅ'টোৰ মান ৰাখিব লাগিব তোমাৰ। অ'কে, চ' চৌটোৱে আমাৰ সেই তাত এটা যেতিয়া মন্দিৰ হ'ব এইটোৰ সমানে হ'ব বুলি কৈছে চৌটোৱে। চ' তাত মন্দিৰ হ'লে আমাৰ চৌটোৱে ফাৰ্ষ্ট ব্লগ দিব। তাজমহল বহুত চালোঁ, এতিয়া ঘৰত যাওঁ। কাৰ ঘৰত যাম চৌটো? আমাৰ ঘৰত যাব। বহুত চালোঁ তাজমহল, বহুত ভালো লাগিল। হাই ফ্ৰেণ্ডছ, আহি পালোঁ বিনীতহঁতৰ ঘৰত, চৌটোহঁতৰ ঘৰত, বিনীতকৈ তেওঁ ইউটিউব চেনেল। ত' এতিয়া ভাত খাবলৈ দিছে, আছে কণী আৰু ইয়াত চিকেন ন, কণীৰ দম আছে। কোনে বনাইছে? বায়ে বনালে, আজি মা অকণমান দোকানত ব্যস্ত আছো, বায়ে বনাই দিলে আৰু মজা লাগিব খাই। ষ্টাৰ্ট কৰা। অ'কে, খুব ধুনীয়া বনাইছে, একদম ধুনীয়া। আৰু বাজনী বনাইছে, বহুত ভাল লাগিছে। আৰু এতিয়া চৌটো যাব মিউজিক ক্লাছলৈ, আৰু আমি যাম ঘৰলৈ, মানে য'ত আছোঁ এইকেইদিন তালৈকে যাম। এতিয়া বাই বাই আৰু।